প্ৰভাত বন্ধুসকল, আশা কৰোঁ আপোনাৰ সকলো ভালে আছে। এইকেইদিন যে ইমান বৰষুণ দিছে, কণ্টিনিউৱাছলি বৰষুণ দিছে, বতৰো বেয়া আৰু মন চনবোৰো বেয়া লাগি গৈছে। আচলতে অকণমান ৰ'দ দিয়াহেঁতেন অকণমান ভাল লাগিলে হয়, নহয়নে বাৰু? এই ৰাতিপুৱা সময়খিনি বহুত ব্যস্ততাৰ সময়। ইতিমধ্যে মই গোসাঁই কামো কৰি ল'লোঁ আজি বৃহস্পতিবাৰ। আপোনালোকো চাগে বহুত ব্যস্ত, নহয়নে বাৰু? লক্ষ্মী গোসাঁনীৰ ওচৰতো মন্ত্ৰ উচ্চাৰণ কৰি ল'লোঁ। আচলতে পূজা পাৰ্বণ কৰি বিৰাটেই ভাল লাগে। চাকি বন্তিও জ্বলোৱা হৈ গ'ল। ব্ৰেকফাষ্টত আজি ৰুটি ভাজি বনাম বুলি ভাবিছোঁ। দাংবডি আৰু গাজৰ কাটি ল'লোঁ। আজি মই চব্জিত আলু ব্যৱহাৰ নকৰোঁ। সাধাৰণতে মই যিকোনো ৰন্ধন বহনত মিঠাতেলহে ব্যৱহাৰ কৰোঁ, খুব কমকৈহে ৰিফাইণ্ড তেল ব্যৱহাৰ কৰোঁ। এতিয়া মই চব্জিখিনিও দি দিলোঁ, একদম সাধাৰণকৈ চব্জিখিনি বনাম। একেবাৰে মা মছলা নিদিওঁ, অকণমান নিমখ আৰু হালধি বাহিৰে একো মা মছলা নিদিওঁ, জিৰা গুড়ি অকণমানো নিদিওঁ। অকণমান সময় পাছত চব্জি বনোৱাও হৈ গ'ল। ইমান সুন্দৰকৈ চব্জিখিনি সিজিছে, ইমান ৰঙীল হৈছে। লগতে ৰুটি এখন এখনকৈ মই ভাজিও আছোঁ। ৰুটিৰ লগত ভাজি খাই যে বিৰাটেই ভাল লাগে। এতিয়া মই হটকেছতো থৈ দিছোঁ আৰু হাজবেণ্ডৰো মই টিফিন পেকিং কৰি দিছোঁ। ৰুটি ভাজি লগতে আম আৰু ড্ৰাই ফ্ৰুটছো দি দিছোঁ। ৰুটি ভাজিৰ লগত যদি অকণমান ফ্ৰুটছ দিয়া হয় তেতিয়া কমপ্লিট টিফিন বুলিও কোৱা হয়। মই ব্ৰেকফাষ্টত খাবলৈ লৈ লৈছোঁ ৰুটি ভাজি, চাহ, অকণমান আলু তৰকাৰী। আপোনালোকেও মোৰ নিচিনাকৈ ৰুটি ভাজিৰ লগত চাহ খাই ভাল পায় নেকি? মই কিন্তু বিৰাটেই ভাল পাওঁ। যদি আপোনালোকে খাই ভাল পায় কমেণ্টত জনাবলৈ নাপাহৰিব। ভাতৰ লগত আজি আলু তৰকাৰী বনাম বুলি ভাবিছোঁ। খুব সাধাৰণকৈ আজি ভাতকেইটা খাম। মিঠাতেল অকণমানো দি দিছোঁ কেৰাহী গৰম হওঁতে। আজি পাঁচফোৰণ অকণমানো নিদিওঁ। এতিয়া মই পিঁয়াজ অকণমানো দি দিলোঁ। পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ফ্ৰাই কৰিলে সাধাৰণতে খাবলৈও ভাল হয়। পিঁয়াজখিনিও গ'ল্ডেন ব্ৰাউন নিচিনাকৈ ফ্ৰাই কৰা হৈ গ'ল। এতিয়া মই সিজাই ল'লোঁ আলুখিনি, সিজোৱাও ধুনীয়াকৈ হৈ গ'ল। যদিও আলুখিনি সিজাই ল'লোঁ একেবাৰে গোটা গোটা হৈ আছে। এতিয়া মই আলু দি দিছোঁ, অতি সাধাৰণকৈ বনাম, একো বেছি মা মছলা নিদিওঁ। সাধাৰণতে মই মা মছলা খুব কমকৈ দিয়েই বনাওঁ আৰু তেলো সাধাৰণতে মই কমকৈয়ে দিওঁ। এতিয়া মই আন্দাজমতে নিমখো দি দিছোঁ আৰু মই অলপ হালধিও দি দিছোঁ, যিহেতু হালধি চোকা সেইকাৰণে মই অকণমান কমকৈয়ে দিছোঁ, আৰু জিৰা গুড়ি অকণমানো দি দিছোঁ। এতিয়া আন্দাজমতে পানী অকণমানো দি দিছোঁ। সাধাৰণতে মই যিটো হালধি গুড়ি ব্যৱহাৰ কৰোঁ অতিমাত্ৰকৈ চোকা, সেইকাৰণে কমটিকৈ দিলেই হৈ যায়। অতি কমটি সময়ৰ ভিতৰতে আলু তৰকাৰী বনোৱাও হৈ গ'ল। যিহেতু মই আলুখিনি আগতীয়াকৈ সিজাই থৈ দিছিলোঁ সেইকাৰণে খুব বেছি সময় নালাগিলে। এতিয়া মই ভাতৰ কাৰণে চাউলখিনিও ধুই আছোঁ। আগতীয়াকৈ মই চাউলখিনি তিয়াই থৈ দিছিলোঁ, এতিয়া পৰিষ্কাৰকৈ চাউলখিনি ধোৱাও হৈ গ'ল। সাধাৰণতে আলু তৰকাৰীৰ লগত লুচি, পৰঠা নহবা প্লেইন ৰাইচ খায়ো বিৰাটেই ভাল লাগে। চাউল আৰু পানী কুকাৰত দিও দিলোঁ। ইতিমধ্যে মোৰ ভাত বনোৱাও হৈ গ'ল, লগতে মই পাপৰো সেকি ল'লোঁ। এতিয়া ভাতৰ লগত খাবলৈ কাৰণে আলু তৰকাৰীও লৈ লৈছোঁ। ভাতৰ লগত আলু তৰকাৰী বুলি ক'লে সাধাৰণতে ভজা পোৰা অকণ হ'লে আৰু খাই ভাল লাগে, পিছে আজি মই পাপৰহে সেকি লৈছোঁ। বাদাম ভজা হ'লে আৰু খাই ভাল লাগিব। আজি পটল আলু তৰকাৰী বনাম বুলি ভাবিছোঁ। পিঁয়াজ নহৰু আদা শ্লাইচত মাৰি ল'লোঁ। আজি পিছে মই প্ৰেচাৰ কুকাৰতে বনাম। কুকাৰত মিঠাতেল অকণমান দি দিলোঁ। এতিয়া মই অকণমান পাঁচফোৰণো দি দিলোঁ। পাঁচফোৰণ অকণমান দিলে সাধাৰণতে খাবলৈ বিৰাটেই ভাল লাগে। লগতে পিঁয়াজ নহৰু আদা পেষ্টখিনিও অকণমান ৰঙচুৱাকৈ ভাজি ল'লোঁ। ৰঙচুৱাকৈ ভাজি ল'লে সাধাৰণতে খাই বিৰাটেই ভাল লাগে। আৰু পটল বুলি ক'লে সাধাৰণতে কুকাৰত বনালে খাই বিৰাটেই ভাল লাগে, কিন্তু ধৰক কেৰাহীত যদি বনাওঁ তেতিয়া বহুত সময় লাগে আৰু পটককৈ, আচলতে পটলটো নিসিজেও অলপ কেঁচা কেঁচা যেন লাগে, খাই বেয়াও লাগে। লগতে আলু অকণমানো দি দিছোঁ। আন্দাজমতে নিমখ, জিৰা গুড়ি, হালধি এই গোটেইখিনি দি পেলাই একেলগে মই মিক্স কৰি লৈছোঁ। অকণমান সময়ৰ কাৰণে মই ভাজিও লৈছিলোঁ। ভাজি ল'লে সাধাৰণতে খাবলৈ বিৰাটেই ভাল হয়। এতিয়া মই অকণমান পানী দি পেলাই কুকাৰত হুইচেলো মাৰি দিম। খুব বেছি হুইচেল মাৰিব নালাগে, দুটা হুইচেল মাৰিলেই হৈ গ'ল। এতিয়া মই যিহেতু তৰকাৰীখিনি হৈয়ে গ'ল, ইমান ধুনীয়াকৈ আলুও সিজিলে। প্ৰেচাৰ কুকাৰত বনালে সাধাৰণতে অকণমান পানীও থাকি যায়, শেষত অকণমান উতলাই ল'লে আৰু ভাল হয়, তেতিয়া তাৰমানে তৰকাৰীখিনি ঘন হৈ যায়। এতিয়া মই এখন এখনকৈ ৰুটিও ভাজি আছোঁ। পটল আলু তৰকাৰীৰ লগত যে ৰুটি খাই বিৰাটেই ভাল লাগে,
আৰু যদি অকণমান পটল আলু তৰকাৰীৰ লগত যদি অকণমান ভাতো হয় লগতে কিন্তু অকণমান ভজা পোৰা হ'লে খাই আৰু ভাল লাগিব। এতিয়া মই এখন এখনকৈ ৰুটি বনায়ো লৈছোঁ, লগতে মই পটল আলু তৰকাৰীও লৈ লৈছোঁ। আপোনালোকৰনো মোৰ ভিডিঅ'ছবিলাক কেনেকুৱা লাগিছে কমেণ্টত জনাবলৈ নাপাহৰিব। এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া নাই ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, শুভৰাত্ৰি।